সাফাই করে দি দিলো, কারণ অহাকালি আমার ইয়াত সভা হব আর গতিকে আলহী তালহী বিলাক আহিব, অকনমান লেতেরা পেতেরা হয়ে থাকিলে অকনমান বেয়া লাগে, আর রাস্তায় বহুত মানুষ ওলাই আছে, অকনমান লিপস্টিক টিপস্টিক দিলো রব, নহলে আর কাম করা ছোৱালী বলে কোনবাই যদি পানি খাব আহে কব ইহতর ঘরের কাম করা ছোৱালীয়ে নেকি, সেই কারণে অকনমান এনে লিপস্টিক টিপস্টিক লগাই আছো, নহলে বহুতে মো কাম করা ছোৱালী বলে ভাবিব কি জানি। আর এইবিলাক মই আজি রদত শুকাব দিছো, এইটো আনিছিলোঁ যে দেখাইছিলোঁ, একদম কামৰ বস্তু নহয়, একদম ভাল নহয়, বহুতে আনিছে ভিডিঅ'ত দেখা পাই আছোঁ, একদম ভাল বস্তু নহয়। মই বেছি কাপোৰ নথওঁ কাৰণে, ল'ৰাটোৰ অকণমান থওঁ কাৰণে চলাই আছোঁ। আৰু এটা বিশেষ বস্তু মই দেখাওঁ, এয়া ৰ'দত দিছোঁ আজি মই, এয়া আমলখি, আমলখিৰ আচাৰ বনাম, আৰু যেতিয়া বনাম আপোনালোকক দেখুৱাম। গতিকে আজি দেখালোঁ, সিজালোঁ, সিজাই ৰ'দত দিম। আজি ৰ'দটো বৰ বেছি চোকা, সেইকাৰণে এটা ৰ'দ দিলে হৈ যাব। এয়া দেখালোঁ, আৰু যেতিয়া বনাম তেতিয়া আকৌ দেখাম, আৰু খোৱাৰ সময়তো দেখাম কেনেকুৱা লাগে, ভাল লাগে নে বেয়া লাগে। গতিকে এতিয়া মই অকণমান বেক কেমেৰাৰে দেখাই আছোঁ। আৰু এয়া বিছনাত চাওক, একদম এইটো পাৰ্ট পুৰা খালী কৰি দিছোঁ, পিছত ইয়াত ঠিক ঠিক কৰি ল'ম। আৰু আজি ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ, স্বাগতম জনাব পাহৰিয়ে গৈছিলোঁ, আৰু ৰাতিপুৱাৰ পৰাই বিজি বুলি কৈছোঁহে, গতিকে স্বাগতম জনালোঁ, সকলোৱে ভালে আছে, সুস্থ আছে, আৰু এয়াই আৰু দৈনন্দিন কামৰ ভিতৰত। আৰু বহুদিন মই এনেকুৱা ভিডিঅ' দিয়াও নাছিলোঁ, আৰু সেয়াই আজি ষ্টাৰ্ট কৰি দিলোঁ, আৰু কি কি কৰোঁ, গোটেই দিনটো কামে কামে কামে, আৰু খোৱা লোৱা হ'ল ৰাতিপুৱাৰটো, আৰু এতিয়া দুপৰীয়াৰটো বনাব আছে, আৰু আজি এঠাইত যাবলগাও আছে, গতিকে কিমান দূৰ দেখাব পাৰোঁ চাওঁ, গতিকে চাই থাকিব। আৰু এইবাৰ দেৱালী মানে একদম বেয়া গ'ল, জীৱনত হয়তো কোনো মানুহে কেতিয়াও নেদেখা দেৱালী হৈ গ'ল, ভাবিব নোৱাৰা এটি দিন, আৰু তাৰে মাজতে মোৰো বেদলা, ময়ো মানে ছোৱালী মানুহ যিহেতু জানে আপোনালোকে, গতিকে ময়ো অকণমান বেয়া হৈ গ'লোঁ। আৰু আমাৰ ইউটিউবৰ বা নগাঁৱৰ জুতিকা বা, জুতিকা বাৰ পৰা বহুত কেইটা মানে কিবা কিবি শিকিছিলোঁ শিকিছিলোঁ, তাৰপিছত বায়ে মোক ফোন কৰি শিকালে ধুনীয়াকৈ, মই বনালোঁ, কিন্তু দুৰ্ভাগ্যবশতঃ মইতো বাৰু নোৱাৰোঁৱে, কিন্তু গোটেই অসমবাসীয়ে নোৱাৰিলে, কাৰণ বৰষুণৰ কাৰণে। আৰু তাৰে অকণমান কি বনাইছিলোঁ, আজি যিহেতু মই মন্দিৰত সোমালোঁ সেইকাৰণে, যোৱাকালি সোমাইছোঁ, আজি সেইকাৰণে অকণমান দেখাও, বেক কেমেৰাৰে চাই থাকিব। এয়া চাওকচোন, পানীৰে দিৱালী বনাইছিলোঁ, এইটো বনাইছিলোঁ, এইটো বনাইছিলোঁ, এইটো বনাইছিলোঁ, কিন্তু ল'ৰাটোৱে লগাব নোৱাৰিলে, আৰু এয়া বনাইছিলোঁ, বহুতকেইটা বনাইছিলোঁ, বাহিৰত লগাইছে, এইকেইটা বাছি আছে, এইকেইটা মই লগাম এদিন, আৰু লগাই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম। বহুত ধুনীয়া ধুনীয়াকৈ বনাইছিলোঁ, সেইকেইটা বাহিৰত লগাইছে, আৰু এইবিলাক বেদলা হৈ গ'ল, জ্বলাব নাপালোঁ, এতিয়া বেয়া হৈ গৈছে, এইটো মই এতিয়া পেলাই দিম। আৰু এইটো ইমান ধুনীয়াকৈ বনাইছিলোঁ নহয়, কালাৰ দিলোঁ, ফুড কালাৰ যিহেতু মোৰ ঘৰত থাকে, মই কেক বনাওঁ, আৰু সেইকাৰণে জুতিকা বাই কৈ আছে মই বনাই আছোঁ, বহুত ধুনীয়াকৈ বনাইছিলোঁ, কিন্তু দুৰ্ভাগ্যবশতঃ জ্বলাব নোৱাৰিলোঁ, কাৰণ মইহে শিকিছোঁ, ল'ৰাটোৱেতো শিকা নাই, সেইকাৰণে ল'ৰাটোৱে জ্বলাই দিছিলে, জানো পানী লাগিছে নেকি, সেইকাৰণে জ্বলোৱা নাই, পানীত
পানিতে চাকিটো জ্বলা জ্বলি থাকিব তেনেকুৱা আৰু আপোনালোকে ভিডিঅ'বিলাকত চাই আছে জানে তথাপি মইনো কেনেকৈ জ্বলালোঁ হয় দেখাব মন আছিল কিন্তু নোৱাৰিলোঁ বেদলাক অহাবাৰ নিশ্চয় জ্বলাম আৰু কিবা তেনেকুৱা অকেজন আহিলে জ্বলাম সেয়াই জ্যোতিকা বাৰ চেনেলটো আপোনালোকে চোৱা নাই যদি চাব মই লিংকটো দি দিম খুব ধুনীয়াকৈ আৰু ফেব্ৰিকৰ প্ৰিণ্টবিলাকো বনায় কেনেকৈ ধুনীয়া ধুনীয়া মেখেলা চাদৰ ইত্যাদি বহুত ধৰণৰ বায়ে বনায় আৰু ইমান ধুনীয়া কথাবোৰ নহয় কেতিয়াও দেখা নাই তথাপি বাৰ কথাবোৰ শুনিলে মনবোৰ চুই যায় আমি ইউটিউবৰ পৰা একো পোৱা নাই কিন্তু ইউটিউবৰ পৰা পাইছোঁ বহুত মৰম তথা ভালপোৱা আৰু সেয়াই বা যদিও দূৰত আছে তেনেকুৱা বা বহুত আছে যোৰহাট শিৱসাগৰ মানে গোটেই অসম আৰু গোটেই অসমত গ'লে এদিন এদিনকৈ থাকিলেও হয়তো শেষ নহ'ব তেনেকুৱা আৰু তেওঁলোকে আমাৰ ঘৰত আহিলেও আমাৰো শেষ নহয় তেনেকুৱা গতিকে আমি ইউটিউবৰ পৰা একো পোৱা নাই কিন্তু ইউটিউবৰ পৰা পাইছোঁ অশেষ মৰম তথা ভাল পোৱা সেয়াই আমি ঘৰত থাকিলে যিকোনো প্ৰব্লেম হ'লে আমি যিকোনো কোনোবা বা এজনীক ফোন কৰিলে আমি মানে প্ৰব্লেমটো ছল্ভ হয় সেয়াই ভাল লাগে থেংক ইউ জ্যোতিকা বা ইমান ধুনীয়াকৈ আপুনি শিকাই দিছিলে কিন্তু মই নোৱাৰিলোঁ বনাব যিহেতু মই নোৱাৰা হৈ গৈছিলোঁ সেইকাৰণে গতিকে নেক্সট বাৰ ট্ৰাই কৰিম আৰু সেয়াই দেখালোঁ গতিকে চাই থাকোঁ আৰু এইখিনিতে এটা কথা কওঁ মানে বহুতে ভাবি থাকে কিবাকিবি ভিডিঅ' মই কিয় নবনাওঁ আচলতে কি ফাংচন টানচনৰ ভিডিঅ'বিলাক বহুতে সিদিনা সুধি আছে আমাৰ ইয়াত বহুতকেইখন ফাংচন গৈছে আৰু তাৰে মই কি কাৰণে ভিডিঅ' দিয়া নাই মই সেইটো কথাও জনাওঁ আচলতে ফাংচনবোৰত কিয় দিব নোৱাৰি কপিৰাইট লাগি যায় কপিৰাইট লগা কাৰণে মানে দিব ভাল নালাগে যিহেতু আমি সেই টাইমটো নাপাওঁ গতিকে মই সেইটো ভিডিঅ' দি শ্বেয়াৰ কৰি কোনো লাভ নাই সেইকাৰণে আৰু বেলেগৰ প্ৰফিটৰ কাৰণে মই কিয় দিম সেইকাৰণে মই কেতিয়াও নিদিওঁ যিটো গানত মানে কপিৰাইট নালাগে সেইটো গানহে মই ব্যৱহাৰ কৰোঁ আৰু তেতিয়াহ'লে মোৰো প্ৰফিট হয় আৰু ভালো হয় তেনেকুৱা কপিৰাইট লগা গানবিলাকৰ এনেই ভিডিঅ' দি সময়টো নষ্ট কিয় কৰোঁ এনেই মিছামিচি দি লাভো নাই সেইকাৰণে নিদিওঁ এইখিনি মানে বহুতে নাজানে আমাৰ ইউটিউবাৰবিলাকে বাৰু জানে কিন্তু বেলেগ মানুহে নাজানে কাৰণে মই এইটো জনাই দিলোঁ আৰু যি টি ভিডিঅ' কৰিব ভালো নালাগে তেনেকুৱা আৰু এতিয়া মই য'তে যাম তাতেই ভিডিঅ' কৰিম নেকি মোৰো এটা মানে ৱেট থাকিব লাগিব হয়নে নহয় তেনেকুৱা আগতে বাৰু নজনাকৈ কিবাকিবি কৰিছিলোঁ কিন্তু এতিয়া ময়ো জানো ক'ত কি কৰিব লাগে ক'ত নালাগে গতিকে মোৰ নিজৰ ৱেটটোও মই কমাই দিব নোৱাৰোঁ কাৰণ মানুহৰ তাচিলেও ভাল নালাগে সেইকাৰণে গতিকে মই সেইকাৰণে কিছুমান ভিডিঅ' নবনাওঁ আৰু কিছুমান ভিডিঅ' মই নিজে বনাওঁ সেইটো মোৰ মানে মই জানো কোনটো বনাব লাগে কোনটো নালাগে সেইকাৰণে মই নবনাওঁ সেইকাৰণে আজি মই ৰাজহুৱাকৈ কৈ দিলোঁ গতিকে আপোনালোকে এইটো মোক প্ৰাইভেটলি নুসুধিব গতিকে সেয়াই আৰু সেয়াও জনালোঁ এয়া তেতেলি হয় তেতেলি এনেকৈ অকণমান মিঠাতেলত সানি লাড্ডু কৰি বনাই থ'লে বহুদিনলৈ ভালে থাকে সেয়াই সেয়াও আপোনালোকৰ ওচৰত অকণমান শ্বেয়াৰ কৰিলোঁ কোনোবাই যদি বহুদিনলৈ ৰাখিব বিচাৰে তেতিয়াহ'লে আচাৰ নবনোৱাকৈও এনেকৈ ৰাখিব পাৰি আজি গোটেইখিনি কাম মানে কৰিয়ে দিলোঁ যেতিয়া কৰিব মন যায় কৰিয়ে দিওঁ আৰু কৰিব মন নগ'লে নাযায় আৰু যিহেতু মোৰ ল'ৰাটো পুচকা টুচকা খায় এইবিলাক খাই ভাল পায় সেইকাৰণে তেতেলিটো সাধাৰণতে আমাৰ ঘৰত প্ৰায় থাকেই আৰু তেতেলিটো আচাৰ বনালেতো তাৰে পুচকা খালে বনাব নোৱাৰি গতিকে আচাৰ নবনোৱাকৈ তেতেলিটো কেনেকৈ সংৰক্ষণ কৰিব পাৰি সেইটো মই দেখালোঁ অকণমান মিঠাতেল দিলে হয় মিঠাতেল দি লাড্ডু বনাই এটা টেমাত ভৰাই থ'লে হ'ব তেতিয়াহ'লে বহুদিনলৈ যায় বহুদিন নহয় বহুত বছৰলৈকে যায় আপোনালোকে থোৱা নাই যদি এবাৰ ট্ৰাই কৰিব গতিকে সেয়া অকণমান শ্বেয়াৰ কৰিলোঁ এদিন আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছিলোঁ এই ফটো তিনিটা ক'ত দিম এতিয়া মানে দি দিলোঁ এইটো এটা এইটো এটা এইটো এটা আৰু এইখন বেগ মই নলওঁ সেইকাৰণে এনেই লগাই দিলোঁ এয়াও অকণমান দেখুৱালোঁ আৰু ইয়াত মই কেইটামান ফটো দি দিম তেতিয়া দেখুৱাম এইখন ৱাল যিহেতু মানে অকণমান চিম্পুলকৈ কালাৰ দিয়া হৈছে এইটো একো নিদিলেও কথা নাই কিন্তু এইটোত দিব লাগে অকণমান ব্ৰাইট হৈ থাকিলে ভাল লাগে সেয়াই
আৰু এইখনত মোৰ সকলোবোৰ লিখা মেলা কিবা কিবি কৰিব লগা থাকিলে এইখনত বহিয়ে মই কৰোঁ। সেয়াই এইখন মোৰ জিৰণি আৰু মানে কিবা কিবি লিখাৰ এইখিনি ঠাই মই বহুত বেছি ভাল পাওঁ। ইয়াত মই বহি বহুত কিবা কিবি লিখা মেলা যিকোনো কাম মই ইয়াতে কৰোঁ আৰু। আৰু এয়া ফুলবোৰ চাওকচোন বহুত বেছি দীঘল হৈছে, একদম তললৈকে গৈছে। ইয়াত নাইয়ে দুই তিনিডালমান আছে, কিন্তু তলত ইমান বেছি হৈছে নহয়, ভিৰ ৰাখিবই নোৱাৰা হৈছে। আৰু এয়া মানি প্লেনৰ মানে পাতটোৰ দ্বাৰাও মানি প্লেন হয়, এয়া মই লগাইছোঁ চাওকচোন। বেলেগ এটা ট্ৰেঞ্চফাৰ কৰিম, এতিয়া মই এনে হ'ব দিছোঁ। আৰু এইডাল এডাল বাঁহৰ ষ্টিক লগাই ইয়াত মই ৰছী লগাইছোঁ আৰু এনেকৈ দিছোঁ। কেনেকুৱা লাগিছে ক'বচোন। ইয়াত মানে বেগাই বেগাই আহিলে বহুত বেছি ভাল লাগিব। এইডাল যোৱাকালি দি দিছোঁ, যেতিয়া বেছি হয় তেতিয়া বহুত বেছি ভাল লাগিব। অকণমান মই ভালকৈ দেখাই দিছোঁ। আৰু শেষত মই দুটা বস্তু দেখাওঁ, এইটো মই আনিছিলোঁ যোৱাকালি, কেনেকুৱা লাগছে ক'বচোন। আগতো এডাল আনিছিলোঁ, সেইটো অকণমান ডিজাইনটো বেলেগ হয়, এইটো অকণমান বেলেগ। আৰু এনেকুৱা চিম্পলবোৰ মোৰ ভাল লাগে। আৰু এয়া কাণফুলিটো মই ঘৰত নিপিন্ধোৱে, কাণফুলি ডিঙিত হাতত এনেই চিম্পুলকৈ থাকে, ভাল নালাগে মোৰ পিন্ধি ঘৰত। আৰু এইটো ব্লাউজ আনিছোঁ অহাকালি পিন্ধিবৰ বাবে। ছোৱালী মানুহ কেৱল বস্তু বস্তু বস্তুৱেই লাগে আৰু, কেতিয়াও শেষ হৈ নাযায়, তেনেকুৱা যিমান হ'লেও লাগে। আৰু ক'ৰবাত গ'লে মানে পিন্ধিব একো বস্তুৱে নাথাকে, তেনেকুৱা। আপোনালোকৰ তেনেকুৱা হয়নে নাজানো, মোৰ কিন্তু তেনেকুৱা হয়। ক'ৰবাত যোৱাৰ আগতে তিনি চাৰিযোৰ নহলালে মানে শান্তিয়ে নহয়, তেনেকুৱা হয়। ইমান থাকিলেও মানে ক'ৰবাত যোৱাৰ সময়ত কাপোৰ নাথাকে, ইযোৰ বেয়া লাগে সিযোৰ বেয়া লাগে, একদম বেয়া লাগে। এইটো কিয় হয় নাজানো, মোৰ ক্ষেত্ৰতে এনেকুৱা হয়নে আপোনালোকৰো হয়। আৰু এইটো কি ফুল হয় আপোনালোকে ক'বচোন, বহুত ধুনীয়াকৈ ফুলি আছে, বেছি দিন হোৱা নাই ৰোৱা, তথাপি বহুত বেছিকৈ ধুনীয়াকৈ ফুলি আছে, ভাল লাগে এনেকৈ ফুলি থাকিলে। জনাবচোন এইটো ফুলৰ নাম কি, কমেণ্ট বক্সত জনাব। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নেপাহৰিব। আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'ৰ পৰা মই বাই বাই জনালোঁ। সকলোৱে ভালে থাকক, সুস্থ থাকক।